सब्सक्राइब करो आसाम टेक टॉक चैनल और बेल आइकन तो दबाओ लेटेस्ट टेक्नोलॉजी वीडियोस सकलोतको आगत साबोलै। नमस्कार बंधुसकल, मैं आरिफ और आपनालोक स्वागतम जनाइछो आसाम टेक टॉक्स यूट्यूब चैनल लै। फ्रेंड्स, जदि आपनार मेट्रिकर सर्टिफिकेटत, एडमिट कार्डत, रजिस्ट्रेशन कार्डत नाइबा आपनार मार्कशीटत आपनार नाम बा आपनार पितृ नाम, मातृ नाम, आपनार रोल नम्बर आदि जदि भूलकै आसे আপুনি আপোনাৰ মোবাইল বা অনলাইন যোগে কেনেকৈ কাৰেকশ্যন কৰিব পাৰিব আজিৰ ভিডিঅ'তে মই আপোনালোকক জনাম। কিন্তু ফ্ৰেণ্ডছ, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা সৰু ৰিকুৱেষ্ট কৰিছোঁ, যদিহে আপোনালোকে আসাম টেক টক চেনেললৈ প্ৰথমবাৰলৈ আহিছে তেন্তে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি অল ন'টিফিকেশ্যন বেলটো অন কৰি দিব, কাৰণ মোৰ আহিবলগীয়া নতুন ভিডিঅ'ৰ আপডেটছ আপুনি পাই থাকিব। তেন্তে আহক ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, যদিহে আপোনাৰ মেট্ৰিকৰ এডমিট কাৰ্ড, আপোনাৰ মেট্ৰিকৰ চাৰ্টিফিকেট নাইবা আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড বা আপোনাৰ মেট্ৰিকৰ মাৰ্কশ্বিটত আপোনাৰ নাম বা আপোনাৰ পিতৃ নাম বা আপোনাৰ ডেট অফ বাৰ্থ বা আপোনাৰ ৰোল নম্বৰ আদি ভুলকৈ আছে আৰু আপুনি অনলাইন যোগে কেনেকৈ শুধৰাব পাৰিব আজি এই ভিডিঅ'তে মই আপোনালোকক দেখুৱাম। ফ্ৰেণ্ডছ, ইয়াৰ বাবে আপুনি প্ৰথমে আপোনাৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব। ক্ৰোম ব্ৰাউজাৰটো খোলাৰ পাছত ফ্ৰেণ্ডছ, আপুনি গুগলৰ চাৰ্চ বাৰ টাইপ কৰিব, মই ইয়াত টাইপ কৰি লৈছোঁ সেবা অনলাইন ডট অ' আৰ জি। আৰু ফ্ৰেণ্ডছ, এই ৱেবছাইটৰ লিংক মই এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি দিম, তাৰপৰা অতি সহজে আপুনি এই ৱেবছাইটলৈ আহিব পাৰিব। মই ইয়াত টাইপ কৰি লওঁ, ইয়াত দেখা পাইছে ফ্ৰেণ্ডছ, পূৰ্বতে মই টাইপ কৰি থৈছিলোঁ সেবা অনলাইন ডট অ' আৰ জি, সেইবাবে অট'মেটিক ছাজেষ্ট হৈ গ'ল। মই ইয়াত এতিয়া ক্লিক কৰি ইয়াত চাৰ্চ কৰি ল'ম। চাৰ্চ কৰাৰ পাছত এই ফ্ৰেণ্ডছ দেখা পাইছে, প্ৰথমতে যোনটো লিংক আপুনি দেখা পাব সেবা অনলাইন ডট অ' আৰ জি, এই লিংকটোত আপুনি ক্লিক কৰি দিব। মই হাইলাইট কৰি দেখুৱাই দিছোঁ, ইয়াত আপুনি ক্লিক কৰিব। মই ইয়াত ক্লিক কৰি দিওঁ। ক্লিক কৰাৰ পিছত দেখা পাইছে ফ্ৰেণ্ডছ, বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আসামৰ অফিচিয়েল ৱেবছাইটটো খোল খাইছে। ফ্ৰেণ্ডছ, যেতিয়া আপোনাৰ মোবাইলত এই ৱেবছাইটটো খুলিব তেতিয়া এই ৱেবছাইটৰ ইণ্টাৰফেচ আপুনি এইধৰণে দেখা পাব। এতিয়া ফ্ৰেণ্ডছ মই স্ক্ৰল ডাউন কৰিম। স্ক্ৰল ডাউন কৰাৰ পিছত ফ্ৰেণ্ডছ, আপুনি প্ৰথমে ইয়াত ক্লিক কৰিব লাগিব। মই আপোনালোকক আকৌ হাইলাইট কৰি দেখুৱাই দিছোঁ, সেবা অনলাইন ছাৰ্ভিচেছ, ইয়াত আপুনি ক্লিক কৰিব। সেবা অনলাইন ছাৰ্ভিচেছ, মই জুম কৰি আপোনাক দেখুৱাই দিছোঁ, সেবা অনলাইন ছাৰ্ভিচেছ এই অপশ্যনটোত আপুনি ক্লিক কৰিব। মই ইয়াত ক্লিক কৰি দিওঁ। ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছ, আপুনি ক্ৰোম ব্ৰাউজাৰতে এই ৱেবছাইটটো খুলিব, কিয়নো এই দেখা পাইছে ফ্ৰেণ্ডছ, প্লিজ ইউজ ইয়াৰ ডেস্কটপ অৰ লেপটপ ডিভাইচ ফৰ ইউজিং দিছ ছাৰ্ভিচ। ফ্ৰেণ্ডছ, সকলোৰে হাতত ডেস্কটপ বা কম্পিউটাৰ নাই, সেইবাবে আপুনি আপোনাৰ মোবাইলৰ পৰা কৰিব লাগিব। আপোনাৰ মোবাইলৰ পৰা কৰিবলৈ হ'লে আপুনি ক্ৰোম ব্ৰাউজাৰে ব্যৱহাৰ কৰিব। ক্ৰোম ব্ৰাউজাৰত আপুনি এই অপশ্যনটো পাই যাব, এই দেখা পাইছে ফ্ৰেণ্ডছ, মই হাইলাইট কৰি দেখুৱাই দিছোঁ। ক্ৰোম ব্ৰাউজাৰৰ ওপৰফালে আপুনি এই তিনিটা বিন্দু দেখা পাইছে, সোঁফালে ওপৰফালে ইয়াত এই দেখা পাইছে ফ্ৰেণ্ডছ, এই তিনিটা বিন্দু ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰি স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত ডেস্কটপ ছাইট ইয়াত আপুনি চেক কৰি ল'ব। এতিয়া ফ্ৰেণ্ডছ দেখা পাইছে ডেস্কটপ ছাইট হৈ গ'ল। এতিয়া ফ্ৰেণ্ডছ মই স্ক্ৰল ডাউন কৰি দেখুৱাই দিছোঁ, ইয়াত কেইবাটাও অপশ্যন পাইছে ফ্ৰেণ্ডছ, আপুনি কেইবাটাও অপশ্যন পাইছে। ইয়াত প্ৰথমটো অপশ্যনটো কি মই আপোনালোকক দেখুৱাই দিওঁ, হাইলাইট কৰি এই দেখা পাইছে ফ্ৰেণ্ডছ, ৰিচেকিং ইজ ফটোকপি অফ এনচাৰ স্ক্ৰিপ্ট। ফ্ৰেণ্ডছ, যদিহে আপুনি মেট্ৰিকৰ পৰীক্ষা দিছিল আৰু ফ্ৰেণ্ডছ আপোনাৰ যদি কিবা ছাছপেঞ্চ থাকি গৈছে, আপোনাৰ ৰিজাল্ট বেয়া, কিন্তু আপোনাৰ ছাছপেঞ্চ থাকি গৈছে যে আপুনি সেই এনচাৰ পেপাৰত আপুনি শুদ্ধকৈ লিখিছে, আপুনি কিয় ফেইল হ'ল, আপোনাৰ যদি কিবা ছাছপেঞ্চ থাকি গৈছে তেন্তে আপুনি ৰিচেকৰ বাবে ইয়াত ক্লিক কৰি আপুনি এপ্লাই কৰিব পাৰিব, নাইবা আপুনি ফটোকপি চাব পাৰিব। আপোনাৰ এনচাৰ স্ক্ৰিপ্টখনৰ, এনচাৰ বুকখনৰ আপুনি ফটোকপি চাব পাৰিব যে আপুনি কি কি লিখি আহিলে পৰীক্ষা দিওঁতে আপুনি চাব পাৰিব। এতিয়া ফ্ৰেণ্ডছ, আপুনি আপোনাৰ মেট্ৰিকৰ ডকুমেণ্টছত যদি আপোনাৰ নাম, আপোনাৰ ডেট অফ বাৰ্থ, আপোনাৰ ৰোল নম্বৰ, আপোনাৰ পিতৃ বা মাতৃ নাম ভুলকৈ আছে, আপুনি অনলাইন যোগে কেনেকৈ কাৰেকশ্যন কৰিব, ইয়াৰ বাবে মই হাইলাইট কৰি আপোনাক দেখুৱাই দিছোঁ। এই অপশ্যনটো দেখা পাইছে ফ্ৰেণ্ডছ, কাৰেকশ্যন ডুপ্লিকেট এণ্ড মাইগ্ৰেশ্যন চাৰ্টিফিকেট, এই অপশ্যনটোত আপুনি ক্লিক কৰিব। মই ইয়াত ক্লিক কৰি দিওঁ। ক্লিক কৰাৰ পিছত দেখা পাইছে ফ্ৰেণ্ডছ, বেলেগ এটা পেজলৈ ৰিডাইৰেক্ট হৈ গ'ল। ইয়াত দেখা পাইছে সেবা ই ছাৰ্ভিচেছ পৰ্টেল। এতিয়া ইয়াত দেখা পাইছে ফ্ৰেণ্ডছ, ইয়াত তিনিটা অপশ্যন দেখা পাইছে ফ্ৰেণ্ডছ, কাৰেকশ্যন ডুপ্লিকেট মাইগ্ৰেশ্যন। এতিয়া ফ্ৰেণ্ডছ, আপোনাৰ মেট্ৰিকৰ এডমিট বা আপোনাৰ চাৰ্টিফিকেট বা আপোনাৰ মাৰ্কশ্বিট আপুনি যদি কাৰেকশ্যন কৰিব বিচাৰে তেনে ক্ষেত্ৰত আপুনি ওপৰত দেখা পাইছে অপশ্যনটো কাৰেকশ্যন, এই অপশ্যনটোত আপুনি ক্লিক কৰিব। মই ইয়াত ক্লিক কৰি দিওঁ। ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছ, এই অনলাইন ফৰ্মখন খোল খাই গ'ল। এতিয়া ফ্ৰেণ্ডছ, আপুনি এই অনলাইন ফৰ্মখন ফিল আপ কৰি ছাবমিট কৰিব লাগিব। ইয়াত দেখা পাইছে ফ্ৰেণ্ডছ, প্ৰথমতে আপুনি নেম অফ দি কেণ্ডিডেট, ইয়াত কেণ্ডিডেটজনৰ নাম দিব, যিজনৰ নামত এডমিট কাৰ্ড থাকিব বা চাৰ্টিফিকেট থাকিব, যিজনৰ শুধৰাব বিচাৰে সেইজনৰ নামটো ইয়াত লিখি দিব, কেণ্ডিডেটৰ নামটো। তাৰপিছত ফাদাৰ্ছ নেম, তেখেতৰ পিতৃ নামটো দিব, তেখেতৰ মাতৃ নামটো দিব ইয়াত, তেখেতৰ ডেট অফ বাৰ্থটো ইয়াত দি দিব। যেনেকৈ এডমিট বা আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড বা আপোনাৰ চাৰ্টিফিকেটত যেনেকৈ থাকিব সেইধৰণে দিব, যোনটো আপুনি শুধৰণি কৰিব বিচাৰিছে, যোনটো ডকুমেণ্টছ সেইমতে আপুনি ইয়াত ফিল কৰিব। তাৰপিছত ফ্ৰেণ্ডছ, আপোনাৰ ৰোল নম্বৰটো দিব, আপোনাৰ ৰেজিষ্ট্ৰেশ্যন বা আপোনাৰ এডমিট কাৰ্ডত যেনেকৈ ৰোল নম্বৰটো আছে ৰোল নম্বৰটো দিব। তাৰপিছত আপোনাৰ নাম্বাৰটো দিব ৰেজিষ্ট্ৰেশ্যন কাৰ্ডত যেনেকৈ আছে। তাৰপিছত ফ্ৰেণ্ডছ, আপোনাৰ ৰেজিষ্ট্ৰেশ্যনৰ নাম্বাৰটো আপুনি ইয়াত দিব লাগিব,
দেখা পাইছে ফ্ৰেণ্ডছ, ইয়াত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আপুনি দিব, মই হাইলাইট কৰি ৰখাই দিছোঁ, ইয়াত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দিব। তাৰপিছত আঠ নম্বৰটো দেখা পাইছে ফ্ৰেণ্ডছ, ইয়েৰ অফ এক্সামিনেশ্যন, আপুনি কোন বৰ্ষত মেট্ৰিক পৰীক্ষা দিছিলে সেই বছৰটো আপুনি ইয়াত লিখি দিব, ইয়েৰ অফ এক্সামিনেশ্যন ইয়াত আপুনি লিখি দিব বছৰটো। তাৰপিছত নেম অফ দি স্কুল লাষ্ট ষ্টাডিড, আপুনি কোনখন স্কুল বা হায়াৰ ছেকেণ্ডেৰী স্কুলত পঢ়িছিলে সেই স্কুলখনৰ নাম আপুনি ইয়াত লিখি দিব, য'ৰ পৰা আপুনি মেট্ৰিক দিছিলে যোনখন স্কুলৰ পৰা সেই স্কুলখনৰ নাম ইয়াত আপুনি লিখি দিব। তাৰ 10 নম্বৰত দিছে ফ্ৰেণ্ডছ এড্ৰেছ অফ দি স্কুল, আৰু আপোনাৰ সেই স্কুলখন ক'ত অৱস্থিত সেই ঠাইখনৰ এড্ৰেছটো লিখি দিব, যেনেকৈ আপোনাৰ পূৰ্বৰ এডমিট বা ৰেজিষ্ট্ৰেশ্যন কাৰ্ডত লিখা আছে সেইধৰণে আপুনি ইয়াত লিখি দিব, বা আপুনি লিখি দিব ইয়াত আপোনাৰ স্কুলৰ এড্ৰেছটো। তাৰপিছত ফ্ৰেণ্ডছ আপোনাৰ 11 নম্বৰটোত আপোনাৰ গাঁও বা চহৰ নামটো লিখি দিব, আপোনাৰ গাঁও বা চহৰ স্কুলখন যোনখন ঠাইত আছে আপোনাৰ গাঁও বা চহৰ যি হয় আপুনি ইয়াত লিখি দিব। তাৰপিছত আপোনাৰ পোষ্ট অফিচৰ নেমটো ইয়াত লিখি দিব 12 নম্বৰ অপশ্যনটোত। তাৰপিছত 13 নম্বৰ অপশ্যনটোত আপোনাৰ ডিষ্ট্ৰিক্টটো আপুনি ইয়াত ছিলেক্ট কৰি ল'ব, আপোনাৰ যি ডিষ্ট্ৰিক্ট হয় ইয়াৰ পৰা আপুনি ছিলেক্ট কৰি ল'ব। মই এক্সাম্পল এনেই যোৰহাট ছিলেক্ট কৰি ল'লোঁ। কৰাৰ পিছত ফ্ৰেণ্ডছ তাৰপিছত আপোনাৰ পিনক'ডটো দেখা পাইছে 14 নম্বৰ, পিনক'ড 14 নম্বৰ অপশ্যনটোত আপোনাৰ পিনক'ড আপোনাৰ এৰিয়া পিনক'ডটো আপুনি ইয়াত এণ্টাৰ কৰি ল'ব। তাৰপিছত 15 নম্বৰটো দেখা পাইছে ফ্ৰেণ্ডছ নেম অফ এক্সামিনেশ্যন, ইয়াত আপোনাৰ আপুনি ইয়াত ছিলেক্ট কৰি ল'ব এইচ এছ এল চি আপুনি শিক্ষাৰ্থী নে অসম হাই মাদ্ৰাছাৰ এ এইচ এম আপুনি ছিলেক্ট কৰি ল'ব, এইচ এছ এল চি আপোনাৰ যদি হয় আপুনি প্ৰথমতে ছিলেক্ট কৰি ল'ব। কৰাৰ পিছত ফ্ৰেণ্ডছ আপলোড স্কেন কপি, আপুনি এতিয়া স্কেন কপি ডকুমেণ্টছ আপলোড কৰিব লাগিব, আৰু কি ডকুমেণ্টছ আপলোড কৰিব লাগিব দেখা পাইছে ফ্ৰেণ্ডছ আপলোড ৰেজিষ্ট্ৰেশ্যন কাৰ্ড ফৰ দি কাৰেকশ্যন অফ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড, আপুনি ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো ইয়াত আপুনি স্কেন কৰি আপলোড কৰিব লাগিব ফ্ৰেণ্ড। যদিহে আপুনি এডমিট কাৰ্ড, মাৰ্কশ্বিট, পাছ চাৰ্টিফিকেট আপুনি যিয়ে শুধৰণি কৰিব বিচাৰে কিন্তু আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো আপুনি ইয়াত আপলোড কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো আপোনাৰ মোবাইলৰ পৰা ভালদৰে আপুনি ফটো মাৰি ল'ব, নাইবা ফটো স্কেন কৰা বহুতো গুগল প্লেছত এপছ আছে, আৰু মোবাইলৰ পৰা ফটো কেনেকৈ স্কেন কৰে ইয়াৰ ওপৰত মই এটা ভিডিঅ' বনাই থৈছোঁ এই চেনেলত, আৰু সেই ভিডিঅ' লিংক মই এই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম, তাৰপৰা আপুনি সেই ভিডিঅ'টো চাই ল'ব কেনেকৈ স্কেন কৰিব। অতি সহজে আপুনি যিকোনো ধৰণৰ ডকুমেণ্টছ স্কেন কৰি আপুনি আপলোড কৰিব পাৰিব আপোনাৰ মোবাইলৰ পৰাই, আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো আপুনি স্কেন কৰি ইয়াত আপলোড কৰি ল'ব। কৰাৰ পিছত ফ্ৰেণ্ডছ এই 17 নম্বৰত দেখা পাইছে ফ্ৰেণ্ডছ কাৰেকশ্যন টু বি মেড ইন, আপুনি এতিয়া কি কাৰেকশ্যন কৰিব বিচাৰে ফ্ৰেণ্ডছ। যদিহে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড ফ্ৰেণ্ড যদিহে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডত আপোনাৰ ডিটেইলছ ভুলকৈ আছে, আপোনাৰ নাম, আপোনাৰ ডেট অফ বাৰ্থ, আপোনাৰ পিতৃ মাতৃ, আপোনাৰ ৰোল নম্বৰ যদি ভুলকৈ আছে তেন্তে আপুনি প্ৰথমটো অপশ্যন ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আপুনি ছিলেক্ট কৰি ল'ব। আৰু ফ্ৰেণ্ড যদি আপোনাৰ এডমিট কাৰ্ডতো ভুল আছে তেন্তে আপুনি এডমিট কাৰ্ডত আপুনি এই ধৰণে চেক মাৰ্ক দি ল'ব, ইয়াত চেক মাৰ্ক দি ল'ব, ইয়াত দেখা পাইছে ফ্ৰেণ্ডছ ইয়াত ক্লিক কৰিলে চেক মাৰ্ক হৈ যায়। আপোনাৰ যদি এডমিট কাৰ্ডত ভুল আছে এডমিট কাৰ্ড ছিলেক্ট কৰি ল'ব ফ্ৰেণ্ড। যদি আপোনাৰ মাৰ্কশ্বিটত ভুল আছে, মাৰ্কশ্বিটত শুধৰাবলগীয়া কিবা আছে তেন্তে আপুনি মাৰ্কশ্বিটটো আপুনি ইয়াত ছিলেক্ট কৰি ল'ব, যেনেকুৱা ধৰণৰ ভুল হওক আপুনি ইয়াত শুধৰাব পাৰিব। আৰু ফ্ৰেণ্ডছ আপোনাৰ পাছ চাৰ্টিফিকেট, আপোনাৰ যদি যোনখন পাছ চাৰ্টিফিকেট দিছে অৰিজিনেল চাৰ্টিফিকেট দিয়ে মেট্ৰিক পাছ কৰাৰ পিছত, সেই যদি সেইখন আপোনাৰ কিবা ভুল আছে তেন্তে আপুনি সেইখন ইয়াত ছিলেক্ট কৰি ল'ব, ইয়াত ছিলেক্ট কৰি ল'ব। আৰু ফ্ৰেণ্ডছ আপুনি যদি আটাইকেইটা শুধৰণি কৰিব বিচাৰে আটাইকেইটাতে আপোনাৰ ভুল তেন্তে আটাইকেইটা আপুনি ছিলেক্ট কৰি ল'ব। আৰু ফ্ৰেণ্ড যদি আপোনাৰ কেৱল এখনতে ভুল আছে তেন্তে আপুনি কেৱল এটাই আপুনি ইয়াত দেখা পাইছে ফ্ৰেণ্ডছ আটাইকেইটা আপুনি বেলেগ বেলেগ কৰি কাৰেকশ্যন কৰিব লাগিব ফ্ৰেণ্ডছ। আপোনাৰ যদি ৰেজিষ্ট্ৰেশ্যন কাৰ্ড ভুল আছে প্ৰথমে আপুনি ৰেজিষ্ট্ৰেশ্যন কাৰ্ড কৰিব পাৰে, ইয়াত আপোনাৰ যি ভুল হয় আপুনি সেই ডকুমেণ্টছটো ইয়াত ছিলেক্ট কৰি ল'ব। ইয়াত ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আছে, এডমিট কাৰ্ড আছে, মাৰ্কশ্বিট আছে, পাছ চাৰ্টিফিকেট আছে, আপোনাৰ যি ভুল হয় আপুনি ছিলেক্ট কৰি ল'ব। আৰু ফ্ৰেণ্ডছ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আপুনি কাৰেকশ্যন কৰিবলৈ আপোনাৰ 300 টকা খৰচ হ'ব, 300 টকা আপুনি দিব লাগিব, এডমিট কাৰ্ডৰো 300 টকা দিব লাগিব, মাৰ্কশ্বিটৰো আপোনাৰ 300 টকা খৰচ হ'ব, আৰু পাছ চাৰ্টিফিকেট যদি আপুনি কাৰেকশ্যন কৰিম বুলি ভাবিছে তেন্তে পাছ চাৰ্টিফিকেটৰ আপোনাৰ 300 টকা খৰচ হ'ব দেখা পাইছে ফ্ৰেণ্ডছ। পেবল এপ্লিকেশ্যন ফ্ৰেণ্ডছ আপুনি ইয়াত ছিলেক্ট কৰি ল'লে আপোনাৰ এমাউণ্টটো শ্ব' হ'ব আপুনি কিমান টকা দিবলগীয়া হ'ব ফ্ৰেণ্ডছ। আপুনি মাৰ্কশ্বিট আপুনি ছিলেক্ট কৰি ল'লে বা আপোনাৰ এডমিট আপোনাৰ যি শুধৰণি কৰিবলগীয়া আছে সেই ডকুমেণ্টছ ছিলেক্ট কৰাৰ পিছত আপোনাৰ কিমান টকা দিব লাগিব ইয়াত তলফালে দেখা পাব, ইয়াত দেখা পাইছে ফ্ৰেণ্ডছ পেবল এপ্লিকেশ্যন ফিজ, ইয়াত দেখা পাইছে ফ্ৰেণ্ডছ এই ধৰণে আপুনি দেখা পাব। এতিয়া মই স্ক্ৰল ডাউন কৰি ৰখাই দিছোঁ। এতিয়া ফ্ৰেণ্ডছ ছিৰিয়েল নাম্বাৰ পাৰ্টিকুলাৰ্ছ অফ দি কেণ্ডিডেট, এতিয়া ফ্ৰেণ্ডছ আপুনি কি শুধৰাব বিচাৰে ইয়াত প্ৰথমটো দিছে নেম অফ দি কেণ্ডিডেট ফ্ৰেণ্ড। যদিহে আপোনাৰ নাম ভুলকৈ আছে তেন্তে আপোনাৰ নামটো ইয়াত লিখি দিব, মই হাইলাইট কৰি ৰখাই দিছোঁ, ইয়াত আপোনাৰ নামটো লিখিব। আৰু নামটো কেনেকৈ লিখিব, ৰেকৰ্ড ইন মাই ডকুমেণ্টছ এছ ফ্ৰেণ্ডছ, আপোনাৰ পূৰ্বৰ ডকুমেণ্টত আপোনাৰ নাম যেনেকৈ আছে পূৰ্বৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড বা এডমিট কাৰ্ড বা মাৰ্কশ্বিটত যেনেকৈ আপোনাৰ নামটো আছে ছেম টু ছেম আপোনাৰ নেমটো ইয়াত এণ্টাৰ কৰি দিব সেইভাগেই। আৰু ফ্ৰেণ্ডছ এইফালে দেখা পাইছে সোঁফালে টু বি কাৰেক্টেড এছ, আৰু ফ্ৰেণ্ডছ আপুনি যেনেকৈ শুধৰণি কৰিব বিচাৰে শুধৰণি কৰা নামটো ইয়াত লিখি দিব শুদ্ধ নামটো। আপুনি যদি ইয়াত আপোনাৰ ভুল নামটো আছে আপোনাৰ যেনেকৈ ডকুমেণ্টছৰ নামটো আছে ছেম টু ছেম ইয়াত দিব বাওঁফালে থকা অপশ্যনটোত, আৰু সোঁফালে আপোনাৰ শুদ্ধ নামটো দিব আপুনি যোনটো নাম শুদ্ধ কৰিব বিচাৰে সেই নেমটো ইয়াত দিব। আৰু ফ্ৰেণ্ডছ আপুনি সকলোবোৰ ফিল কৰিব নালাগে, আপোনাৰ যি ভুল আছে যদি আপোনাৰ নেম ভুল আছে তেন্তে এক নম্বৰ অপশ্যনটো নেম অফ কেণ্ডিডেট ইয়াত আপোনাৰ নেমটো
ইয়াত আপোনাৰ ডকুমেণ্ট থকা দৰে আপোনাৰ নেমটো লিখিব, তাৰপিছত আপোনাৰ শুদ্ধ নেমটো ইয়াত লিখিব। তাৰপিছত যদি আপোনাৰ পিতৃ নামটো ভুল আছে তেন্তে আপোনাৰ পিতৃ নামটো ইয়াত লিখিব, যেনেকৈ আপোনাৰ ডকুমেণ্টছত থাকিব সেইধৰণে লিখিব। আৰু যেনে আৰু সোঁফালে দেখা পাইছে ফ্ৰেণ্ডছ, আপোনাৰ শুদ্ধ নামটো ইয়াত লিখিব। শুদ্ধ ডিটেইলছবোৰ আপুনি আকৌ হাইলাইট কৰি ৰখাই দিছোঁ, শুদ্ধ ডিটেইলছবোৰ আপুনি এইফালে লিখিব, দেখা পাইছে টু বি কাৰেক্টেড এছ এইফালে লিখিব। আৰু ফ্ৰেণ্ডছ ডকুমেণ্টৰ মতে আপুনি এই বাওঁফালে থকা ঘৰবোৰত লিখিব, মাদ্ৰাছ নেম, নেম অফ দি ইনষ্টিটিউশ্যন এজ এটেণ্টেড আপুনি লিখিব। ফ্ৰেণ্ডছ যদিহে আপোনাৰ আপুনি যোনখন ইনষ্টিটিউশ্যন, যোনখন কলেজ বা স্কুলৰ পৰা মেট্ৰিক দিছিলে তাত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডত যদি আপোনাৰ স্কুলখনৰ নাম ভুলকৈ আছে তেন্তে আপোনাৰ স্কুল নামটো ইয়াত এডমিটৰ মতে লিখি ল'ব। তাৰপিছত আকৌ আপোনাৰ শুদ্ধকৈ ইয়াত লিখি ল'ব, এইধৰণে ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আপুনি সকলোবোৰ চাই ল'ব, ডেট অফ বাৰ্থটো আছে। ফ্ৰেণ্ড যদি আপোনাৰ ডেট অফ বাৰ্থ ভুলকৈ আছে তেন্তে ডেট অফ বাৰ্থটো ইয়াত আপোনাৰ ডকুমেণ্টছৰ মতে দিব, তাৰপিছত আপোনাৰ শুদ্ধ ডেট অফ বাৰ্থটো সোঁফালে ইয়াত এণ্টাৰ কৰিব। আকৌ মই আপোনালোকক হাইলাইট কৰি দেখুৱাই দিছোঁ, এই সোঁফালে আপুনি ইয়াত এণ্টাৰ কৰিব। এইধৰণে আপুনি চাই ল'ব আপোনাৰ যি ভুল হয় আপুনি ইয়াত ছিলেক্ট কৰি ল'ব। তাৰপিছত ফ্ৰেণ্ডছ এই ন নম্বৰ অপশ্যনটো দেখা পাইছে ফ্ৰেণ্ডছ, মিডিয়াম চেঞ্জ। ফ্ৰেণ্ড যদি আপোনাৰ মিডিয়াম ভুলকৈ আছে, আপোনাৰ আছামিজ মিডিয়াম বা ইংৰাজী মিডিয়াম আপুনি ছিলেক্ট কৰি ল'ব, আপোনাৰ যি মিডিয়াম হয়, আপোনাৰ যদি মিডিয়াম যদি ইয়াত ভুলকৈ আছে মিডিয়ামটো আপুনি বড়ো, এই দেখা পাইছে আছামিজ, বড়ো, ইংলিছ, হিন্দী, বেংগলী, আপোনাৰ যি আছে আপুনি ছিলেক্ট কৰি ল'ব। ফ্ৰেণ্ড যদি আপোনাৰ আছামিজ হয় আৰু ইংলিছ মিডিয়াম যদি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড বা আপোনাৰ ডকুমেণ্টছবোৰ শ্ব' হয় তেনেক্ষেত্ৰত আপুনি ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব, আপোনাৰ যি মিডিয়াম হয় আপুনি ছিলেক্ট কৰি ল'ব। কৰাৰ পিছত ফ্ৰেণ্ডছ আপোনাৰ শুদ্ধ মিডিয়ামটো আপুনি ইয়াত ছিলেক্ট কৰিব। এই দেখা পাইছে ফ্ৰেণ্ডছ ইয়াত ধৰি লওক আপোনাৰ ডকুমেণ্টছৰ মতে যি মিডিয়াম আছে, ডকুমেণ্টছত যেনেকৈ আছে সেইটো প্ৰথমটো ইয়াত ছিলেক্ট কৰিব। তাৰপিছত শুদ্ধ কৰিবলগীয়া মিডিয়ামটো আপুনি এই সোঁফালে অপশ্যনটোত আপুনি ক্লিক কৰি আপুনি যদি ইংলিছ মিডিয়ামৰ হয় ইংলিছ মিডিয়ামটো আপুনি ইয়াত ছিলেক্ট কৰি ল'ব। তাৰপিছত ফ্ৰেণ্ডছ যদি আপোনাৰ ফটোটো ব্লাৰ হয়, ফটো ভুলকৈ আছে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডত বা এডমিটত, তেনেক্ষেত্ৰত আপুনি ফটো সলাব পাৰিব, বা আপোনাৰ ছিগনেচাৰ ভুলকৈ আছে তেন্তে 11 নম্বৰ অপশ্যনটো দেখা পাইছে ছিগনেচাৰ সলাব পাৰিব। ফ্ৰেণ্ড যদি আপুনি ফটো বা ছিগনেচাৰ সলাব বিচাৰে তেন্তে এই অপশ্যনবোৰত আপুনি চেক মাৰ্ক দি ল'ব পাৰিব, এইধৰণে চেক মাৰ্ক দি ল'ব। তাৰপিছত ফ্ৰেণ্ডছ ইয়াত কিবা লিখিছে মই আপোনালোকক পঢ়ি শুনাই দিওঁ, ফৰ ফটো ছিগনেচাৰ চেঞ্জ প্লিজ ছাবমিট ওৱান চিম্পল অফ ফটো ছিগনেচাৰ এলং উইথ দি ডাউনলোড এপ্লিকেশ্যন ফৰ্ম। ফ্ৰেণ্ড যদিহে আপুনি ফটো আৰু ছিগনেচাৰ চেঞ্জ কৰিম বুলি ভাবিছে তেনেক্ষেত্ৰত আপুনি এই ফৰ্মখন ছাবমিট কৰাৰ পিছত আপোনাৰ এটা অনলাইন ফৰ্ম ডাউনলোড কৰিবলৈ অপশ্যন পাব। অপশ্যন কৰাৰ পিছত ফ্ৰেণ্ডছ আপুনি সেই ফৰ্মখন ডাউনলোড কৰি আপোনাৰ ফটো আৰু আপোনাৰ ছিগনেচাৰ সৈতে আকৌ ৰি আপলোড কৰিবলৈ আপুনি এটা অপশ্যন পাব, আপলোড কৰি আপুনি ছাবমিট কৰি দিব। তাৰপিছত ফ্ৰেণ্ডছ এই 18 নম্বৰ অপশ্যন দেখা পাইছে ফ্ৰেণ্ডছ, আপোনাৰ মোবাইল নম্বৰটো ইয়াত এণ্টাৰ কৰিব লাগিব। ইয়াত আপোনাৰ 18 নম্বৰ অপশ্যনত আপোনাৰ মোবাইল নম্বৰটো ইয়াত এণ্টাৰ কৰিব। মোবাইল নম্বৰটো এণ্টাৰ কৰাৰ পিছত এই তলফালে দেখা পাইছে কেপচা বক্সটো আপুনি এইধৰণে ফিল কৰি ল'ব। কেপচাটো ফিল কৰাৰ পিছত ফ্ৰেণ্ডছ এই প্ৰচিড টু পে'মেণ্ট এই অপশ্যনটো মই আকৌ হাইলাইট কৰি ৰখাই দিছোঁ। প্ৰচিড টু পে'মেণ্ট এই অপশ্যনটোত আপুনি ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ লগে লগে আপুনি পে'মেণ্টৰ অপশ্যন পাই যাব আৰু আপুনি 300 টকা আপুনি যদি এডমিট কাৰ্ডৰ কাৰেকশ্যন কৰিব বিচাৰে বা আপুনি মাৰ্কশ্বিট কাৰেকশ্যন কৰিব বিচাৰে আপুনি 300 টকা এটা দিব লাগিব। আৰু 300 টকাটো আপুনি আপোনাৰ ATM কাৰ্ডৰ জৰিয়তে দিব পাৰিব, নাইবা নেট বেংকিঙৰ জৰিয়তে দিব পাৰিব, নাইবা UPI মাধ্যমেৰে আপুনি দিব পাৰিব। ফ্ৰেণ্ডছ যদি আপুনি ফোনপে', পে'টিএম আদি ব্যৱহাৰ কৰে তাৰপৰা আপুনি পে'মেণ্টটো দিব পাৰিব, নাইবা ফ্ৰেণ্ডছ আপোনাৰ হাতত যদি ATM আছে ATMৰ জৰিয়তে আপুনি পে'মেণ্টটো কৰিব পাৰিব। ফ্ৰেণ্ডছ যেতিয়া আপুনি পে'মেণ্টটো কৰি দিব, পে'মেণ্ট কৰাৰ লগে লগে আপোনাৰ মোবাইল নম্বৰত এটা ৰেফাৰেঞ্চ নম্বৰ আহিব আৰু সেই ৰেফাৰেঞ্চ নম্বৰ দি আপুনি এই অনলাইন এপ্লিকেশ্যনখন ট্ৰেক কৰিব পাৰিব যে আপোনাৰ এডমিট বা আপোনাৰ ডকুমেণ্টছটো কাৰেকশ্যন হ'লনে নাই হোৱা, আপোনাৰ স্কুললৈ সেই ডকুমেণ্টছখন কেতিয়া আহিব। ফ্ৰেণ্ডছ যদিহে আপোনাৰ অনলাইন এপ্লাই কৰা আপোনাৰ চাৰ্টিফিকেট, মাৰ্কশ্বিট আদি শুধৰণি হৈ যায় আপুনি ট্ৰেক কৰি জানিব পাৰিব আপোনাৰ স্কুললৈ সেই ডকুমেণ্টছটো কেতিয়া আহিব বা আপোনাৰ ৰিজেক্ট হৈ গ'লেও তাত দেখাই দিব আৰু আপোনাৰ এইটো কাৰেকশ্যন হৈ যোৱাৰ পাছত আপোনাৰ স্কুলৰ পৰা গৈ আপুনি এই ডকুমেণ্টছটো লৈ আহিব পাৰিব। আৰু আপুনি ট্ৰেক কেনেকৈ কৰিব মই আপোনাক দেখুৱাই দিছোঁ, আপোনাক বেকলৈ গৈ দেখুৱাই দিছোঁ। ফ্ৰেণ্ডছ মই বেকলৈ আহি গ'লোঁ। তাৰপিছত ফ্ৰেণ্ডছ তলফালে আপুনি স্কুল ডাউন কৰিব, স্কুল ডাউন কৰাৰ পিছত ন ইয়ৰ এপ্লিকেশ্যন ষ্টেটাছ বাই ARN। ফ্ৰেণ্ডছ আপোনাৰ মোবাইল নম্বৰত যেতিয়া আপুনি অনলাইন এপ্লিকেশ্যনখন পে'মেণ্ট কৰি ছাবমিট কৰি দিব, ছাবমিট কৰাৰ পিছত আপোনাৰ মোবাইল নম্বৰত এটা ARN নম্বৰ আহিব। সেই ARN নম্বৰেৰে আপুনি অনলাইন এপ্লিকেশ্যনৰ ষ্টেটাছ আপুনি চেক কৰিব পাৰিব, আপোনাৰ সেই এপ্লিকেশ্যনখন একচেপ্ট হ'ল নে ৰিজেক্ট হ'ল, বা আপোনাৰ স্কুললৈ আপোনাৰ সেই শুধৰণি কৰা এডমিট কাৰ্ড বা আপোনাৰ সেই ডকুমেণ্টছটো কেতিয়া আহিব আপুনি চাব পাৰিব। ইয়াত আপোনাৰ ARN নম্বৰটো আপুনি টাইপ কৰি দিব, নাইবা আপোনাৰ যোনটো মোবাইল নম্বৰ দিছিলে সেই মোবাইল নম্বৰটো আপুনি ইয়াত টাইপ কৰিব পাৰে। তাৰপিছত এই কেপচাৰটো আপুনি ফিল কৰি চেক ষ্টেটাছ ইয়াত ক্লিক কৰিলে আপুনি চাব পাৰিব। আৰু আপুনি লগতে ডাউনলোড একনলেজমেণ্ট ৰিচিপ্ট, আপুনি যে কাৰেকশ্যনৰ বাবে অনলাইন এপ্লাই কৰিলে এপ্লাই কৰাৰ ৰিচিপ্টখন আপুনি ডাউনলোড কৰিব পাৰিব। ডাউনলোড কৰিবলৈ আপুনি আপোনাৰ মোবাইলত অহা ARN নম্বৰটো আপুনি ইয়াত টাইপ কৰি দিব, মই হাইলাইট কৰি দেখুৱাই দিছোঁ। ইয়াত আপুনি টাইপ কৰিব ARN নম্বৰটো, তাৰপিছত আপুনি তলফালে আকৌ কেপচাটো ছল্ভ কৰি আপুনি ডাউনলোড ৰিচিপ্ট
ইয়াত আপুনি ক্লিক কৰি আপোনাৰ অনলাইন এপ্লাই কৰা ৰিচিপ্টখন আপুনি ডাউনলোড কৰিব পাৰিব। তেন্তে ফ্ৰেণ্ডছ, মই আশা কৰিছোঁ আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পালে। ফ্ৰেণ্ডছ, যদি ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো যিমান পাৰে লাইক কৰিব, আপোনাৰ বন্ধুবৰ্গতে ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু ফ্ৰেণ্ডছ, আপোনাৰ যদি কিবা সুধিবলগীয়া আছে তলত কমেণ্ট বক্সত নিশ্চয় জনাব, মই আপোনালোকক সহায় কৰিম। আৰু এই ধৰণৰ ভিডিঅ' চাই থাকিবলৈ আসাম টেক টক চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব, লগতে বেল আইকনটো প্ৰেছ কৰি দিব, কাৰণ মোৰ আহিবলগীয়া নতুন ভিডিঅ' আপডেটছ আপুনি পাই থাকিব। তেন্তে ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো ইমানেই, আকৌ লগ পাম বেলেগ এটা ভিডিঅ'ত, তেতিয়ালৈ ধন্যবাদ।